Gue sih udah. Muk mati sil deh udah. Oh Vicky, mur gato iman eta hal nohoyo. Tur ma bida lobor pora kote korhono soa sita toyo kori asao. Tur eta horu honti thakile ki jani aji toa iman hinu kosto kori bo nalagil hete. Heito hoy deh udah. Ma bida lobor pisore pora. Mau kor kuliah jen hoy kori sudah udah. Hei je mar pola tuti hadu kota huna dusta ni kori le gali dia mak morom sene etiau mur bukut bazi uti deuta kintu aku ni mulu kota sene hoy moy tapi uki etiau kuasun kio mati cilmo mur karone olok gorom pani lo yasu aku ni olok rabo ma ani asu Ya Lord Dewa, Bhagawanee sakala thik koribo diya. Etiya apuni olop aram korokson, moi kiba eta kam bisari jao, ghorot khabolo eko nai. দাদা ও দাদা ঘরত আছে নেকি মাত দিব শুনে বা অ ভাইটি কি হয়েছে তুমি হলো বহস মই ভিতৰৰ পৰা আহি আছো অ কি হৈছিলা কোৱাচোন দাদা মই কাম বিচাৰি আহিছিলোঁ মোক এটা কাম দিয়ক ঘৰত বহুত অসুবিধা অ হয় নেকি ভাইটি অলপ চাহ লৈ আনাচোন গৈছোঁ দাদা দাদা আৰু কিবা লাগিব নেকি একো নালাগে ভাইটি তুমি ভিতৰলৈ যোৱা ভাইটি চাহ খোৱা ভাইটি এইখিনি লৈ যোৱাচোন পিছে তুমি কালি ৰাতিপুৱা আহিবা ধন্যবাদ দাদা এতিয়া মই আহিছোঁ আপুনি থাকক আরে সুনীল তো কোর পড়া আহিল বহু দিন পিছত দেখো নাই ও আজিকালি বাইরে থাকো যে কামতে ব্যস্ত সময়ে নাপাও পিছে ইমান মন মারি গিয়ে বহি আছে নাই ও তই তো জানোয়ে মা ঢুকাব কিমান দিন হল এতিয়া ঘৰত দেউতা আৰু ময়ে অকলে ঘৰৰ আৰ্থিক অৱস্থাও ইমান এটা ভাল নহয় দেউতাও বিচনাত পৰিছে মই নিৰুপায় হৈ পৰিছোঁ আহা চিন্তা নকৰিবাচোন ভগৱানে চব ঠিক কৰিব এতিয়া মই আহোঁ আগত অলপ কাম আছে
ঐ থাক তই যোৱা। দাদা হৈ গ'ল। ও হৈ গ'ল নেকি গা? এয়া তোমাৰ পইচাখিনি লোৱা। পেচেণ্টৰ অৱস্থা খুব বেয়া। এখেতক অতি সোনকালে ডাঙৰ হস্পিটেললৈ নিয়াৰ ব্যৱস্থা কৰক। খুৰা, অ খুৰা, কি লাগিছিল ভাইটি? খুৰা, কিমান টকা হ'লনো? 120 টকা। খুৰা কি আহিছোঁ? অঁ যা। দেউতা, অলপ বজাৰ কৰি আনিলোঁ ৰ'ব। ভালে কৰিলে বাপাই, মোৰ কি জানে অসুখ ভালে নহ'ব। দাদা ডক্টৰ আহিছিল, খুৰাক অতি সোনকালে মেডিকেলত নিব দিছিল। আপুনি চিন্তা নকৰিব দেউতা, মই অতি সোনকালে আপোনাক ডাঙৰ হস্পিটেললৈ নিয়াৰ ব্যৱস্থা কৰি আছোঁ। নালাগে অ, মোক আৰু হস্পিটেলত নি অযথা পইচাবিলাক খৰচা কৰি একো লাভ নাই অ। মোৰ এতিয়া বিদায় লোৱাৰ সময় হৈছে বাপাই, তই ভালকে থাকিবি অ। দেউতা আপোনাৰ একো নহয় দেউতা, মই আছো নহয় আপোনাৰ লগত। তই ভালকে থাকিবি অ বাপাই। দেউতা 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 দাদাও নেকান্দিবি অ। কি গুচি গ'লি দেউতা দেউতা দাদা নেকান্দিবি অ। কাহাচোন দেউতা, মই অকলে কাহিনী জীয়াই থাকিব দেউতা। দাদা নেকান্দিবি অ, কাহাচোন দেউতা।